চিনেমামেলাত উপস্থিত প্ৰতিভাষ কৰে। অহা 11 অক্টোবৰত মুক্তি পাবলগীয়া চিনেমাখনৰ বিষয়ে বহু কথা কৈবল অভিনেতা যতীন বৰাই। লগতে ৰত্নকৰ ছবিখন সকলোৱে আঁকোৱালি ল'ব বুলিও আশা প্ৰকাশ কৰে অভিনেতাগৰাকীয়ে। ছবি আপোনাৰ বনালেই নহ'ব, আপুনি নিউজেনেশ্যন আকৰ্ষণ কৰিব পৰাকৈ আপুনি বস্তু ৰাখিব আৰু মই আশাবাদী যিটো ৰত্নাকৰখন 11 অক্টোবৰত আৰু আমাৰ ছবিখনক লৈ মানুহৰ আগ্ৰহটো দেখিছোঁ, বিভিন্ন জেগাত প্ৰচাৰ চলাবলৈ দেখিছোঁ আৰু ময়ো দ্বিতীয় কাম এটা কৰিবৰ কাৰণে সাহস পোৱা নিচিনা লাগিছে আৰু মই যথেষ্ট আশাবাদী। ৰত্নাকৰৰে তাৰমানে আগৰ চিনেমাৰ কিছুমান মানে যিটো জড়তা থকা বুলি কিছুমান অভিযোগ আছিলে সেইটো বুলি কোৱা নাই, মই নাভাবোঁ। আগৰ চিনেমাবিলাকো যথেষ্ট ভাল, নহ'লে মিহিয়াদে নিয়া, মাগত মামনি দিয়া, যৌৱনে মনি কৰে, কন্যাদান, বিধাতা, বাৰু, এইবিলাকতো সুন্দৰভাৱে চলিছে আৰু এই ছবিখনত মাল্টি ষ্টাৰ আছে। বৰষা, নিশিতা, মই, বিষ্ণু খাগৰীয়া, চেতনা দাস, হিৰণ্য ডেকা, সঞ্জীৱ হাজৰিকা, পদ্মৰাগ, ৰাজীৱ বৰা, তাৰপিছত আৰম্ভ কৰি আশ্ৰমিকালৈকে সকলো শিল্পী কলা কৌশলী এখন ভাল ছবি উপভোগ কৰিব পাৰিব 1 ঘণ্টা 54 মিনিট আৰু সুন্দৰ, প্ৰত্যেকে নিজৰ নিজৰ কামখিনি সুন্দৰভাৱে কৰিছে। মই ডাইৰেকশ্যন দি থাকোঁতে বেছি সময় মোৰ লগা নাই, যিটো এতিয়া বৰষা ৰাণীৰ বিষয়ে মই এতিয়া ক'বলগীয়া হোৱা নাই যে অভিনেতাৰ বিষয়ে, কাৰণ নিজৰ কামটো সুন্দৰভাৱে কৰিছে আৰু খুব ভাল লাগিছে যে ইয়াত অভিনয় যুদ্ধখন হ'ব, সকলোৱে যিমান পাৰে সিমান সুন্দৰ বেষ্ট অফ দ্য বেষ্ট পাৰফৰ্মেঞ্চ দিবৰ কাৰণে চেষ্টা কৰিছে। জুবিন গাৰ্গে সুন্দৰ গান দিছে আৰু চাউণ্ডৰ ক্ষেত্ৰত আপুনি দেৱজিৎ শৰ্মা যোনে বাহুবলীত কাম কৰিছে তেওঁ কাম কৰিছে। লোকেশ্যন আমি প্ৰথমবাৰৰ কাৰণে লেহ লাডাখত গৈছোঁ, অসমীয়া ছবিটো সাহস কৰিছোঁ আৰু মই যথেষ্ট আশাবাদী এখন কমাৰ্চিয়েল ছবিৰ ক্ষেত্ৰত যিমান পাৰোঁ সিমান বস্তু দিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু আশাবাদী যথেষ্ট। হেৰি আমাৰ দুলু শইকীয়া প্ৰত্যাহ্বান এটা লৈয়ে ৰঙীয়াত ইমান এটা সুন্দৰ হল এটা কৰিছে, এই ক্ষেত্ৰত আপুনি এজন জনপ্ৰিয় শিল্পী হিচাপে কিবা ক'বনে? নিশ্চয় ধন্যবাদ জনাব লাগিব, একেসকল জীয়াই আছে কাৰণে চলচ্চিত্ৰটো জীয়াই আছে। তেওঁলোকে আজি চিনেমা হাজাৰ বনাম, যদি চিনেমা হল নাথাকে আপুনি চলাব কোনো, কিন্তু আমি কিছুমান পুৰণা হল নতুন হল কিবা পদক্ষেপ হাতত কৈছোঁ, কিন্তু একেটাক মই ৰঙীয়া হলৰ অনাৰ মই এটা কথা ভাল লাগিছে, আমি আহিছোঁ নিজে একেবাৰে অলপ আগত গৈছে আপুনি খবৰ নিদিয়াকৈ আহিছে, কৈছে আমাৰ এটা মন যায় ইমান সুন্দৰভাৱে কাঞ্চনজংঘা চলিছে বা সময় ছবি চলাই আছে আৰু ৰত্নাকৰ আমাৰ দায়িত্ব এওঁক উৎসাহিত কৰা, সেইকাৰণে তেওঁক উৎসাহ জনাব কাৰণে আহিছোঁ।